Hello, friend, কি খবৰ? Welcome to my channel. আজি মই আপোনাৰ মাজত এটা important video লৈছো. আজিৰ ভিডিঅত যিসকল কেন্দ্ৰীয় আন্ডাৰ গভৰ্ণমেণ্টৰ নার্সিং এপ্লিকেশ্যনৰ কাৰণে মানে নার্সিং এপ্লাই কৰিবলৈ ৰৈ আছিলে, তাহাঁতৰ কাৰণে এটা বহুত ভাল গুড নিউজ লৈ আহিছো। ফাইনালি অসম চৰকাৰৰ স্বাস্থ্য বিভাগ মানে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ দিনত আমাৰ বিএছচি নার্সিঙৰ অনলাইন এপ্লিকেশ্যনৰ ফৰ্ম মুকলি কৰি দিছে আৰু তাৰ লগতে নার্সিং কোর্সৰ এটা বহুত ইম্পৰ্টেণ্ট আপডেট আপোনাৰ মাজত লগত শ্বেয়াৰ কৰিব গৈ আছো। সো ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ ফাৰ্ষ্ট পৰা লাষ্ট লৈ চাব। আৰু যোনজনে মোৰ চেনেলত নতুন আহিছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। যদি এতিয়া বেল আইকনটো প্ৰেছ কৰা নাই প্লিজ বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন আপডেটবিলাক পাই থাকে। আৰু আপোনালোকে মোক ফেচবুক পেজ মৌচেছ মেডিকেল গাইড আৰু ইনষ্টা মোৰ 418 আপোনালোকে ফ'ল' কৰি দিব, তাতো কিছুমান আপডেট মই দি থাকোঁ। চ' বলক ফটাফট ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আকৌ কৈছোঁ কৰিব, নতুন থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব দিব। চ' অলপ আজি যিটো ভিডিঅ' মই আপোনালোকৰ মাজত লৈ আছোঁ সেইটো আমাৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্সৰ দিনত যি বিএছচি নাৰ্ছিঙৰ এপ্লিকেশ্যন মানে CEE কমন এণ্ট্ৰেঞ্চ এক্সামৰ অনলাইন এপ্লিকেশ্যনৰ ফৰ্ম যোৱা এটা ভিডিঅ'ত মই তাৰ এলিজিবিলিটি দিছিলোঁ। চ' ফাইনেলি তাৰ এপ্লিকেশ্যনৰ ৰিলেটেড নোটিছ শ্ৰীমন্ত শংকৰদেৱৰ অফিচিয়েল ৱেবছাইটত প্ৰকাশ কৰিছে। চ' এই নোটিছটো আপোনালোকৰ মাজত লৈ আহিছোঁ, লগতে গোটেইখিনি ক্লিয়াৰ কৰি দিম নোটিছটোত কি কি কৈছে। চ' বলক প্ৰথমে কওঁ, এইটো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেলথ চায়েন্স 2024ৰ আণ্ডাৰ গভৰ্ণমেণ্টৰ বিএছচি নাৰ্ছিঙৰ আণ্ডাৰ গভৰ্ণমেণ্ট কলেজৰ এপ্লিকেশ্যন হ'ব। তাৰ কাৰণে CEE যিটো আমাৰ কমন এণ্ট্ৰেঞ্চ এক্সাম প্ৰত্যেক বছৰে হৈ থাকে, চ' তাৰ এইবাৰৰ কাৰণে কমন এণ্ট্ৰেঞ্চ এক্সাম হ'ব। আৰু কমন এণ্ট্ৰেঞ্চ এক্সাম আপোনালোকে 27 মানে এপ্ৰিল মাহৰ 27 আমাৰ www. শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেলথ চায়েন্স .in অফিচিয়েল ৱেবছাইটত মানে আপোনালোকে অনলাইন কৰাৰ এপ্লিকেশ্যন ফৰ্মটো পোৱাই যাব, যিটো 27 এপ্ৰিলৰ পৰা 16 মাৰ্চলৈকে আপোনালোকে পাব। অফিচিয়েল ৱেবছাইট আমাৰ শ্ৰীমন্তৰ অফিচিয়েল ৱেবছাইটত অনলাইন এপ্লিকেশ্যন ফৰ্ম পাই যাব। আৰু আমাৰ 27 তাৰিখৰ পৰা আমাৰ অনলাইন এপ্লিকেশ্যন হ'ব, আৰু 24 তাৰিখে ইয়াৰ এলিজিবিলিটিটো আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ অফিচিয়েল ৱেবছাইটত প্ৰকাশ কৰিব। আৰু 24 তাৰিখে আপোনালোকৰ এলিজিবিলিটিখিনি চাই ল'ব। আৰু মই লাষ্ট ভিডিঅ'ত অলৰেডি এলিজিবিলিটি ৰিলেটেড দি থৈছোঁ, আপোনালোকে তাতো চাব পাৰে, বা কিবা যদি চেঞ্জ হয় নতুন নটিছত এলিজিবিলিটিত আপোনালোকে পাই যাব। আৰু মই 1500 কৈছিলোঁ, এতিয়া দেখিছোঁ হেৰি 2000 এপ্লিকেশ্যন ফৰ্ম যিটো অনলাইন পে'মেণ্ট আপোনালোকে কৰিব লাগিব ফৰ্ম ফিলাপৰ লগত, আৰু এটা অনলাইন পে'মেণ্টৰ এটা ফৰ্ম থাকিব যিটো নেকি যোৱা বছৰো তেনেকৈ হৈছিলে। এইবাৰ 2000 ফিজ কৰি দিছে, 2000 টকা, আৰু এইটো নন ৰিফাণ্ডেবল মানে এইটো আপোনালোকে বেক নাপায়। এবাৰ এপ্লাই কৰাৰ পিছত যদিও শ্ৰীমন্ত শংকৰদেৱ CEE নিদিয়ে বা পাছ নকৰে, এই পইচাটো আপোনালোকে ঘূৰাই নাপায়। আৰু আমাৰ পৰীক্ষাটো হ'ব জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ জুনৰ মানে 6/4/2022 জুনৰ 4 তাৰিখে মানে জুন মাহৰ 4 তাৰিখে অনলাইন এপ্লিকেশ্যন এক্সামটো হ'ব। আৰু এলিজিবিলিটি কৈছোঁ, যোনে যোনে চায়েন্স ষ্ট্ৰীমৰ হয় হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছা বা এইবাৰ হায়াৰ ছেকেণ্ডেৰী এক্সাম দিবা সিহঁতেও এপ্লাই কৰিব লাগিব। কিন্তু এক্সামৰ ৰিজাল্ট হোৱাৰ পিছত যিটো মাৰ্কশ্বীট সেইটো ইয়াতে অনলাইন যোগে আপলোড দিব লাগিব। চ' এইটো কৈছোঁ আমাৰ। আৰু এডমিট কাৰ্ডটো আমাৰ প্ৰকাশ কৰিব 25 তাৰিখৰ পৰা এডমিট কাৰ্ড প্ৰকাশ কৰিব। আৰু পৰীক্ষাটো হ'ব লখিমপুৰ মেডিকেল কলেজ বাদ দি বাকী 7টা মেডিকেল কলেজত, যেনে গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ আৰু ডিফু, জাষ্ট লখিমপুৰৰ নাই, বাকী গোটেইখিনি মেডিকেল কলেজৰ নাম আছে, তাত এক্সামটো হ'ব। আৰু যেতিয়া তোমালোকে ইয়াত বিশেষভাৱে এটা নোট লিখি দিছে সেইটো সদায় মনত ৰাখিবা, যেতিয়া এপ্লাই কৰিবা তাৰ এপ্লাই কৰাত এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড একদম ছেভ কৰি ৰাখিবা, যাতে সেই নম্বৰটো মাৰি এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰা। তেনেকুৱা বহুত কেণ্ডিডেট থাকে পাছৱৰ্ড পাহৰি যায়, বহুত দেৰি হৈ যায়, এপ্লিকেশ্যন নম্বৰ নাথাকে, যাৰ কাৰণে পাছৱৰ্ডটোৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব নোৱাৰে আৰু এক্সাম দিব নোৱাৰে। সেইটো প্ৰব্লেম তোমালোকে নকৰিবা। আৰু ইয়াৰ ৰিগাৰ্ডিং চেলেবাছো দি দিছে, যাৰ কাৰণে তোমালোকে ষ্টাডি এতিয়াৰ পৰা ষ্টাৰ্ট কৰিব পাৰিবা। আৰু মোৰ চেনেলতো ইম্পৰ্টেণ্ট কুৱেশ্যন বা কিতাপৰ ৰিলেটেড কিছুমান মই দি থাকিম, কুৱেশ্যন পেপাৰেই হওক বা ফিজিক্স কেমিষ্ট্ৰি বায়'লজি যিটো বুকছ তাৰ ৰিলেটেডো মই ভিডিঅ' দি থাকিম, চেনেলটো ছাবস্ক্ৰাইব কৰি থবা। আৰু পৰীক্ষাটো আমাৰ হ'ব ক'লোৱে 4/6/2023 10টাৰ পৰা 12টালৈকে হ'ব। আৰু এটা পেপাৰ 100টা মাল্টিপল চইছ কুৱেশ্যন আহিব, তাৰে ভিতৰত ফিজিক্স কেমেষ্ট্ৰি বায়'লজি আৰু ইংলিছ PCB and English, আৰু PCBত 45 আৰু 50 পোৱাটো কম্পালচৰি, জেনেৰেলি 50
আর আদার কাস্টে 45 লাগিব আর এসটো 17 টু 24 যেটো সকল কোর্সৰ কাৰণে থাকে মানে স্পেশালি মেডিকেলৰ আর ইয়া দিছে প্রত্যেকটা সাবজেক্টত 25 25 আহিব ফিজিক্সৰ 25 কেমিষ্ট্ৰি 25 বায়োলজিত 25 আর ইংলিশর 25 আর বায়োলজির যে 25 আছে বটানি আর জুলজি মিক্স করে আহিব আর ইয়াত দিছে যে একটা ক্যান্ডিডেট যদি একে মার্কস পায় তেতিয়া হলে হিয়তর বায়োলজিত কমন এন্ট্রেন্সত কিমান নম্বর পাইছে তার উপর বেশি হবো যদি কমন এন্ট্রেন্সত বায়োলজিত বেশি মার্কস হয় তাক ফার্স্ট প্রিফারেন্স দিব আর এইখিনিয়ে কারণ মানে বেশি দীঘল নকরো যিখিনি ইম্পর্টেন্ট সেইখানে আর নোটিসটা তোমালকে শ্রীমন্ত শঙ্করদেবর অফিসিয়াল অফিসিয়াল অফিসত গিয়ে ভালকে চাই লবা বা মোট ফেসবুক পেজত আপলোড দিম যদি বুঝি নপাও কমেন্ট করে সুদিবা আর যিখিনি মোস্ট ইম্পর্টেন্ট কথা আসলে সেইখানে মানে জানাই দিল এটা 27 এপ্রিলের পর শ্রীমন্ত শঙ্করদেবর অফিসিয়াল ওয়েবসাইট গিয়ে তোমালকে সি ডাব্লিউর কারণে ফর্ম ফিল আপ করব লাগবে আর যোনে যোনে ইন্টারেস্টেড আছে ফর্ম ফিল আপ করবা আর ফর্ম ফিল আপর অনলাইন পেমেন্টর একটা ফর্ম পাবা যত নাকি নন রিফান্ডেবল 2000 একটা পে করব লাগবে তারপর তোমার যে সি ডাব্লিউর ফর্ম ফিল আপ এই সাকসেসফুল হব আর একটা কথা জানিবা যে প্রাইভেট অয়েলর যে কোনো ইনস্টিটিউট যদি তুমি এডমিশন লওয়া সি ডাব্লিউ এপিয়ার হওয়া আর পাস হওয়া হলে তোমালে তোমালোক প্রাইভেটতো এডমিশন লোক পাইবা বিএসসি নার্সিংয়ের কারণে আর যদি ইয়াত ভাল মার্কস পাই যা তো আন্ডার গভর্নমেন্টর যে আমার 8টা মেডিকেল কলেজ আছে আই হোপ এবার লক্ষিমপুরতো স্টার্ট করব কারণ এক্সাম লক্ষিমপুর দিয়া নাই বাট কোর্সটা দিব পারে সো তোমালকে সি ডাব্লিউর কারণে ফর্ম ফিল আপ করে দিয়া যা যার জিএনএমত এক্সাম বেয়া হয়েছে বা জিএনএম এক্সাম দিব পৰা নাই কিবা কারণে যদি সায়েন্স স্ট্রিম আছে ভাল মার্কস আছে সি ডাব্লিউ ফর্ম ফিল আপ করে দিয়া আর প্রিপারেশন একেবারে স্টার্ট করে দিয়া দেরি আছে এক্সাম আর মূর চ্যানেলত পাই থাকিবা প্রিপারেশন করবলে কিবা নোটস বা কোশ্চন পেপার মই দি থাকিম তার কারণে চ্যানেলটা সাবস্ক্রাইব করে দিবা সো আকৌ নেক্সট ভিডিও তোমালোকৰ হৈতে লগ পাই আছো সো আজির ভিডিও ইমানতে কিবা সুদিবলগীয়া থাকিলে কমেন্ট করে দিবা সো নেক্সট ভিডিওত আকৌ লগ পাম বাই বাই টেক কেয়ার কোনবা নতুন থাকিলে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিবা